নমস্কাৰ এই সবিধানৰ আমি পলিটি কাৰেণ্ট এফেয়াৰ্ছৰ ক্লাছলৈ স্বাগতম জনাইছোঁ তো আজি আমাৰ পাৰ্ট 2 ক্লাছটো ষ্টাৰ্ট হ'ব ঠিক আছে আহক ষ্টাৰ্ট কৰোঁ তো আপোনালোকে নিশ্চয় আগৰ ভিডিঅ'টো চাইছে নহয় জানো ঠিক আছে আৰু মই আগতে এটা কথা কৈলোঁ আপোনালোকে ইয়াৰ ভিডিঅ'টো স্পীড 1.25ত চাব ঠিক আছে ওকে ঠিক আছে তো নিউজত আছিলে কোঅপাৰেটিভ 2025ত কি কয় ইউএন ইণ্টাৰনেশ্যনেল ইয়েৰ অফ কোঅপাৰেটিভছ হৈছিলে ঠিক আছে ইনভাইট কৰিছিলে আমাৰ কোনে প্ৰাইম মিনিষ্টাৰে তো ইণ্টাৰনেশ্যনেল ইয়েৰ অফ কোঅপাৰেটিভ তো 2025 কোনে পাতিছিলে ক'ত হৈছিলে ইউনাইটেড নেশ্যন জেনেৰেল এছেম্বলি জুন 2024 হৈছিলে ঠিক আছে থিম কোঅপাৰেটিভ বিল এ বেটাৰ ৱৰ্ল্ডৰ ওপৰত অবজেক্টিভ কি আছিলে ৰাইজ এৱাৰনেছৰ ওপৰত ঠিক আছে তো প্ৰমোট গ্ৰোথ এডভোকেট ফৰ পলিচি ইনস্পায়াৰ্ড লিডাৰশ্বিপ ঠিক আছে তো হোষ্ট কোন আছিলে কমিটি ফৰ দ্য প্ৰমোশ্যন অফ এডভান্স কোঅপাৰেটিভ এতিয়া কথাটো হৈছে যে কোঅপাৰেটিভ হয় কি ক'বলৈ গ'লে কোঅপাৰেটিভ বুলি ক'বলৈ গ'লে একচুৱেলি আমাৰ কি বুলি ক'ব পাৰিম ভলেণ্টাৰী ডেম'ক্ৰেটিক আৰু অট'নমাছ হয় অট'নমাছ অৰ্গেনাইজেশ্যন ঠিক আছে আৰু ইয়াত কি হয় যে তেনে কণ্ট্ৰল কোনে কৰে এতিয়া কণ্ট্ৰল বাই মেম্বাৰ্ছ দেয়াৰ মেম্বাৰ্ছ যি মেম্বাৰ হ'ব ইয়াত তেওঁলোকে কণ্ট্ৰল কৰে তো সেইটো হৈছে এক প্ৰকাৰ ক'বলৈ গ'লে কোঅপাৰেটিভ তো কোঅপাৰেটিভৰ আমাৰ ইণ্ডিয়াটো যেনেকৈ লগতে আছে কোঅপাৰেটিভ ছ'চাইটি আছে ঠিক আছে তো এইটো বেচিক্সটো হয় আমি জানি ল'বলৈ ইউএন ইণ্টাৰনেশ্যনেল ইয়েৰ অফ কোঅপাৰেটিভ 2025 আছিলে অ'কে আৰু ইয়াৰ থিমটো আছিলে কোঅপাৰেটিভ বিল এ বেটাৰ ৱৰ্ল্ড ঠিক আছে তো ডেফিনেশ্যন কি মই সেইটো কৈছোঁ যে এটা কোঅপাৰেটিভ যে কি কয় ভলেণ্টাৰী গ্ৰুপ য'ত ইণ্ডিভিজুৱেলে মানে উইথ কমন নিডছ তেওঁলোকে ছাপ'জ 10জন মেম্বাৰ আছে ঠিক আছে 10জন মেম্বাৰ আছে তো তেওঁলোকক সকলো এটা কি কমন নিডছ আছে আৰু তেওঁলোকে আহি পিনি একগোট হৈছে এটা জেগাত তো আৰু একগোট হৈ পিনি তেওঁলোকে এটা ছ'চাইটি ফৰ্ম কৰিছে এটা ভলেণ্টাৰী গ্ৰুপ হয় ঠিক আছে তো তাৰ পৰা তেওঁলোকে মানে কি হয় নিজৰ যি প্ৰব্লেম আছে সেইখিনি ছল্ভ কৰিব কাৰণে আৰু নিজৰ ইকনমিক গ'লছটো মানে ফিল আপ কৰে সেইটো হৈছে মানে চিম্পল কথা ক'বলৈ গ'লে এ কোঅপাৰেটিভ ইজ এ ভলেণ্টাৰী গ্ৰুপ অফ ইণ্ডিভিজুৱেল উইথ কমন নিডছ হু ইউনাইটেড টু এচিভ শ্বেয়াৰ্ড ইকনমিক গ'লছ ঠিক আছে তো এম কি হয় ছাপৰ্ট মেম্বাৰ্ছ ইয়াত এই 10গৰাকী মেম্বাৰ আছে যে ABCDE যি 10খিনি মেম্বাৰ আছে সেইখিনি মেম্বাৰে কি হয় নিজৰ মেম্বাৰখিনি ছাপোৰ্ট কৰিব দিয়ে ফ'কাছ দিয়া ইণ্টাৰেষ্ট অন দ্য পুৱাৰ ছেকশ্যন অফ ছ'চাইটি তো ইয়াত মেইনলি পুৱাৰ ছেকশ্যনটো থাকে পুৱাৰ ছেকশ্যন মানুহখিনি লগ খাই একগোট হয় আৰু তেওঁলোকে নিজৰ হেল্পৰ কাৰণে কাম কৰে থ্ৰু ছেল্ফ হেল্প বা মিউচুৱেল এইড হয় ঠিক আছে ৰিচোৰ্চ এণ্ড মেম্বাৰ্ছ পুল ৰিচোৰ্চ ইউজ দেম এফেক্টলি ফৰ মিউচুৱেল বেনিফিট ঠিক আছে তো ইয়াত কি হৈছে কোঅপাৰেটিভ ছ'চাইটিকে মাল্টিনেশ্যনেল বা ষ্টেটৰ ৰেগুলেটেড কোঅপাৰেটিভ ছ'চাইটি হ'ব পাৰে ঠিক আছে তো আমি কিছুমান পাম যেনেকৈ MSCS Act 202 তো ইয়াৰ ফাংচনিং কৰিছে মিনিষ্ট্ৰী অফ কোঅপাৰেশ্যন এষ্টাব্লিছ কৰা হৈছিল ঠিক আছে মাল্টি ষ্টেট কোঅপাৰেটিভ ছ'চাইটি অপাৰেট কৰে মাল্টিপল ষ্টেটছত ঠিক আছে ষ্টেট ৰেগুলেটেড ষ্টেট কোঅপাৰেটিভ ছ'চাইটি নিজৰ সেইটো কাম কৰে ঠিক আছে তো ইণ্ডিয়াৰ ক্ষেত্ৰত যদি আমি ইভলিউশ্যনটো চাওঁ ঠিক আছে কোঅপাৰেটিভ মুভমেণ্ট ফাৰ্ষ্ট ক'ত হৈছিলে চাই ল'ব তাৰপৰা ইণ্ডিয়া ইভলিউশ্যনটো চাম কোঅপাৰেটিভ ৰাইজ কোঅপাৰেটিভ পাৰ্চেলি ডিউ টু ইণ্টাৰনেশ্যনেল কোঅপাৰেটিভ এলায়েন্স ICA-টো হৈছে 1895 হয় কি হৈছে ফাউণ্ডেড 1894 হৈছিলে গ্ল'বেল নন গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যন এটা NGO আছে বৰ্ণ বা ৱৰ্কাৰ কোঅপাৰেশ্যন ঠিক আছে অ'কে নৱেম্বৰ 2024 ইণ্ডিয়া হষ্টেড ICA গ্ল'বেল কোঅপাৰেটিভ কনফাৰেন্স সেইটো কৈছে ফৰ ফাৰ্ষ্ট টাইম এই কথাটোৱে ষ্টিম কোঅপাৰেটিভ বিল পপুলাৰিটি ফৰ অল ঠিক আছে তো কোঅপাৰেটিভ অফ ইণ্ডিয়া আমাৰ কোঅপাৰেটিভ ক্ৰেডিট ছ'চাইটি
905 1904 আছিলে তো কি হ'ব পাৰি সাপোজ আমাৰ কি হ'ল 1904 কি আছিলে কোঅপাৰেটিভ ক্ৰেডিট ছ'চাইটি এক এষ্টাব্লিছ তো কি কাৰণে ৰুৰেল ক্ৰেডিটৰ কাৰণে ৰুৰেল ক্ৰেডিটৰ কাৰণে ক্ৰেডিটৰ ইছ্যুবিলাক ছল্ভ কৰিবৰ কাৰণে তো কোঅপাৰেটিভ ছ'চাইটি হৈছিলে ঠিক আছে তাৰপৰা 1915 কি আহিলে মেকলাইন কমিটি আছিলে মেকলাইন কমিটি ঠিক আছে তো ট্ৰেন্সপাৰেঞ্চি কোঅপাৰেটিভ ছ'চাইটি ট্ৰেন্সপাৰেঞ্চি মেম্বাৰ ইনভলভমেণ্টৰ ওপৰত আহিছিলে এখন তাৰপৰা 1919 কি আছিলে মণ্টেগো চেমছফৰ্ড ৰিফৰ্মত আছিলে ঠিক আছে কোঅপাৰেটিভ মানে এলাউড প্ৰভিন্সটো গভৰ্ণৰ কোঅপাৰেটিভ গভৰ্ণৰ কৰিব দিছিলে তাৰপৰা 2002 ক'লোৱেই মই MSCS এক আহিছিলে ঠিক আছে তাৰপৰা 2011 আটাইতকৈ ইম্পৰ্টেণ্ট কি হয় এইটো 91 এমেণ্ডমেণ্ট আছিলে নেকি ঠিক আছে হ'ব অ'কে ঠিক আছে তো ইয়াত মানে কি হয় এডেড কৰিছিলে আমাৰ আৰ্টিকল 443B তো কোঅপাৰেটিভ ছ'চাইটি অ'কে 2021 মিনিষ্ট্ৰী অফ কোঅপাৰেশ্যন এষ্টাব্লিছ কৰা হৈছিলে কেতিয়া 2021 মিনিষ্ট্ৰী অফ কোঅপাৰেশ্যন এষ্টাব্লিছ কৰা হৈছিলে ঠিক আছে তো এইটো ইভলিউশ্যনটো তো আমাৰ ইয়াত কি হয় কোৱা হৈছে 20 কাৰেণ্ট ষ্টেজত ইণ্ডিয়া হ'ল 27% ৱৰ্ল্ড কোঅপাৰেটিভ ঠিক আছে অ'কে টপ 3 কোঅপাৰেটিভ চেক্টৰ ইণ্ডিয়াত কি হাউচিং ডায়েৰী প্ৰাইমেৰী এগ্ৰিকালচাৰ ক্ৰেডিটৰ ক্ষেত্ৰত ঠিক আছে লেণ্ডিং ষ্টেট কিয় 57% টুল কোঅপাৰেটিভ ছ'চাইটি ক'ত কভাৰ আছে মহাৰাষ্ট্ৰত গুজৰাট তেলেংগানা মধ্যপ্ৰদেশত আছে ঠিক আছে কৰ্ণাটক হাইষ্ট লেভেল আছে কনষ্টিটিউশ্যন ষ্টাৰ্ট অ'কে 97 অ'কে 97 আছিলে ইয়াতে আছে 97 এমেণ্ডমেণ্ট 2011 কি আছিলে ইয়াতে কনষ্টিটিউশ্যন ষ্টেটাছ ঠিকে আছে সেইটো মই অলপ ভুল কৰিছিলোঁ 91 কৰিছিলোঁ 97 হয় চৰি 97 কি আছে 97 এমেণ্ডমেণ্ট 2011 কিয় কনষ্টিটিউশ্যন ষ্টেটাছ দিয়া হৈছিলে কোঅপাৰেটিভ তেওঁ অ'কে ফাণ্ডামেণ্টেল ৰাইটছ আহি গ'ল কোঅপাৰেটিভ ছ'চাইটি আৰ্টিকল 19(1) চিট ক্লছ চিট আহিলে ডাইৰেক্টিভ পিছত 43B কৰিলোঁ এইটো নিউ পাৰ্ট 9B এডেড কৰা হ'ল আৰ্টিকল 243Z পৰা 243Z দিলে কোঅপাৰেটিভ ছ'চাইটিত ডিল কৰা হৈছে অ'কে গভৰ্নেন্সৰ মাল্টি ষ্টেট কোঅপাৰেটিভ মই একোটো হৈছিলে ঠিক আছে ষ্টেট কোঅপাৰেটিভ তো ইয়াত কি হয় আছে টাইপছ অফ কোঅপাৰেটিভ ছ'চাইটি এইখিনি আপোনাৰ কনজিউমাৰ প্ৰতিষ্ঠা কোঅপাৰেটিভ ছ'চাইটি হওক বা মাৰ্কেটিং কোঅপাৰেটিভ ছ'চাইটি ক্ৰেডিট কোঅপাৰেটিভ ছ'চাইটি কোঅপাৰেটিভ হাউচিং ছ'চাইটি ঠিক আছে এতিয়া আছে যে কোঅপাৰেটিভ ছ'চাইটিয়ে মানে কণ্ট্ৰিবিউশ্যন কি দিছে কণ্ট্ৰিবিউশ্যন কি হ'ব পাৰে তো কি হ'ব পাৰে ইকনমিক ক্ষেত্ৰত দিছে ঠিক আছে যিটো মাৰ্জিনেল ছেক্টৰ আছিলে মাৰ্জিনেল ছেক্টৰ যিটো আছিলে সেইখিনিক আমি কভাৰ কৰাব পাৰিছোঁ ঠিক আছে ইকনমিক এম্পাৱাৰমেণ্ট ইকনমিক ইনক্লুজন আছে মানে ইয়াত ইকনমিক এম্পাৱাৰমেণ্ট ঠিক আছে যেনেকৈ আমুল ডেইৰী ডেভেলপ কৰিছে ঠিক আছে এগ্ৰিকালচাৰ প্ৰডাক্টিভ ওপৰত কাম কৰিছে ঠিক আছে ফাৰ্মাক ছাপোৰ্ট দিবৰ কাৰণে এচেঞ্চিয়েল ছাৰ্ভিচ প্ৰভাইড কৰা আছে ইয়াৰ কোঅপাৰেটিভ ছ'চাইটি ফালৰ পৰা ঠিক আছে কোঅপাৰেটিভ ছ'চাইটি গঠন কৰা আছে এচেঞ্চিয়েল ছাৰ্ভিচৰ কাৰণে ঠিক আছে তেওঁ বিভিন্ন মানে কণ্ট্ৰিবিউশ্যন আছে আমাৰ ছ'চাইটিত ইণ্ডিয়াৰ ক্ষেত্ৰত ঠিক আছে তাৰ ওপৰতো আহোঁ এমপ্লয়মেণ্ট জেনেৰেশ্যন হৈছে তেওঁলোকে হয়তো কোঅপাৰেটিভ ছ'চাইটি যেনেকৈ ইয়াত আমুলৰ কথা ক'লোঁ তাৰ ফালৰ পৰা এমপ্লয়মেণ্ট জেনেৰেশ্যন হৈছেনে এইটো এটা এমপ্লয়মেণ্ট জেনেৰেশ্যন অ'কে তো কোঅপাৰেটিভ ছ'চাইটিৰ চেলেঞ্জেছ কি হ'ব পাৰে চেলেঞ্জেছ কি পাব পাৰে অ'কে চেলেঞ্জেছ কি হ'ব পাৰে বা একচুৱেলি এটা পেজ এটা ল'ব লাগিছিল লিখিবৰ কাৰণে মইতো নল'লোঁ তাৰ কাৰণে চৰি ঠিক আছে তো ইনএডুকুৱেট ট্ৰেন্সপাৰেঞ্চি হ'ব পাৰে ঠিক আছে ফাইনেন্সিং ক্ষেত্ৰত মানে আমি কি কয় যি ল' ভেলু আছে কোঅপাৰেটিভ তেনেকুৱা আমি ফাইনেন্স কৰা নাই ডিলে ইলেকশ্যন ফাইনেন্সৰ প্ৰব্লেম ঠিক আছে
ডিলিট ইলেকশ্যনৰ ক্ষেত্ৰত আমাৰ ডিলিট কোঅপাৰেটিভ বৰ্ডৰ মেম্বাৰবিলাক চিলেকশ্যন কৰা ডিলে হৈছে আউটডেটেড মেনেজমেণ্ট আমি আগৰ মতেই কাম কৰি আছোঁ আউটডেটেড মেনেজমেণ্ট নতুন আমি টেকনিকলৈ যোৱাই নাই আৰু এটা বহুত প্ৰব্লেম হৈছে কাষ্ট বেছত মানে আমি কাম কৰি আছোঁ কাষ্ট বেছত মেইনলি মানে কি হয় এইটো লোৱাৰ কাষ্ট হায়াৰ কাষ্ট আমি তাক ডিভাইড কৰি পিনি কামবিলাক কৰি আছোঁ যিটো আমি চবকে ইনক্লুজন কৰিব পৰা নাই ঠিক আছে তো সেইটোৱে ইছ্যু হয় ঠিক আছে তো ইয়াত আছে PDF-টোত আপোনালোকে পাই যাব কোঅপাৰেটিভ স্পিৰিট ইউনিয়ন এয়া কি কি আছিলে কেনেধৰণে ডিটেইলছত আছে গান্ধীয়ান ফিলচফি যাৰ গান্ধীয়ে কেনেকৈ মানে মহাত্মা গান্ধী এজন ফৰেষ্ট ছেটেলমেণ্টৰ কথা আছে ঠিক আছে কেনেকৈ তেওঁ গান্ধীৰ ফিলচফিটো কি আছিলে মানে তেওঁ যেনেকৈ ৰুৰেলটো ডেভেলপমেণ্ট কৰাৰ পিছতেই অট'মেটিক মানে ডেভেলপ হৈছে তো আমাৰ ৰুৰেল ডেভেলপমেণ্ট তেওঁ বেছি ফ'কাছ কৰিছিলে ঠিক আছে অ'কে নেক্সট এটা নিউজত আছিলে ৰিফৰ্মিং গভৰ্ণৰ অফিচ ইন ইণ্ডিয়া তো সুপ্ৰিম কোৰ্টে ক্ৰিটিচাইজ কৰিছিলে কেৰালা গভৰ্ণমেণ্টে ইগনৰিং এপইণ্টমেণ্টৰ কি কয় ভাইচ চেঞ্চেলৰ ক্ষেত্ৰত ঠিক আছে তো ইয়াত মানে গভৰ্ণৰ অফিচাৰ মানে ষ্টেটৰ গভৰ্ণৰ অলপমান গভৰ্ণৰৰ লগত ষ্টেটৰ প্ৰব্লেম চলি আছিলে এপইণ্টমেণ্ট সেইটো ওপৰতে আছিলে ঠিক আছে অ'কে আমাৰ কাৰণে ইম্পৰ্টেণ্ট গভৰ্ণৰ কাৰণে গভৰ্ণৰ কি আছে নমিনেল এক্সিকিউটিভ হেড হয় আণ্ডাৰ আৰ্টিকল 154 আণ্ডাৰ এপইণ্টমেণ্ট বাই ইউনিয়ন গভৰ্ণমেণ্ট মানে এইটো এপইণ্টমেণ্ট প্ৰেচিডেণ্ট হয় মানে ইউনিয়ন গভৰ্ণমেণ্টৰ ফালৰ পৰা যিটো ছিলেকশ্যন প্ৰেচিডেণ্ট এপইণ্টমেণ্ট কৰে ঠিক আছে অ'কে আৰ্টিকল 156 কি আছে কি কয় এইটো অফিচ অফ প্লেজাৰ অফ দ্য প্ৰেচিডেণ্ট তো ইয়াত কি হয় 5 year টাৰ্মটো যিটো আছে তেওঁৰ কাষ্টমাৰী হয় লিগেলি বাইণ্ডিং নহয় কিন্তু এইটো মনত ৰাখিব নট লিগেলি বাইণ্ডিং ঠিক আছে আৰু সূৰ্যনাৰায়ণ কেছত কৈছিলে যে সুপ্ৰিম কোৰ্টে কৈছিলে প্ৰেচিডেণ্ট প্লেজাৰ আণ্ডাৰ আৰ্টিকল 56 নন জাষ্টিবল ঠিক আছে তো ইয়াত কৈছে গভৰ্ণৰ এপইণ্টমেণ্ট বাই প্ৰেচিডেণ্ট আৰ্টিকল 154 আণ্ডাৰ আৰ্টিকল এডভাইচ অফ দ্য ইউনিয়ন কাউঞ্চিল অফ মিনিষ্টাৰ ইউনিয়ন কাউঞ্চিল অফ মিনিষ্টাৰ ফালৰ পৰা তেওঁলোকৰ যিটো আহিব না সেইটো আপোনাৰ ইউনিয়ন গভৰ্ণমেণ্ট এইটো একচুৱেলি ডাইৰেক্ট কলৰ ভুল হৈ যাব পাৰে প্ৰেচিডেণ্ট এপইণ্ট কৰে অন এডভাইচ অফ ইউনিয়ন কাউঞ্চিল অফ মিনিষ্টাৰ ঠিক আছে অ'কে তো ইয়াত আমাৰ কি হৈছে কোৱালিফিকেশ্যনটো কি আছিলে চিটিজেন ইণ্ডিভিজুৱেল মাষ্ট বি চিটিজেন অফ দ্য এটলিষ্ট 35 years হি কেনট মেম্বাৰ আইডাৰ পাৰ্লিমেণ্ট অৰ ষ্টেট এলেজত কোনোবা এটা অফিচত আদাৰ অফিচ অফ প্ৰফিটত হল্ড কৰি থাকিব লাগিব ঠিক আছে তো ইয়াত কি হ'ল যে কনচাৰ্ণ ডাজ নট ৰিকুৱায়াৰ কনচাল্ট উইথ দ্য চিফ মিনিষ্টাৰ ডুইং এপইণ্টমেণ্ট ৰিমুভৰ ক্ষেত্ৰত মানে ইয়াত কোনো দৰকাৰ নাই চিফ মিনিষ্টাৰৰ লগত ঠিক আছে তো গভৰ্ণৰক আমি কি ক'ব পাৰোঁ কি কয় তেওঁ মোৰ দেন 2 ষ্টেটতো হ'ব পাৰে নহয় জানো আৰ্টিকল 153 আণ্ডাৰত এজন পাৰ্চনে কিনে 2 বা মোৰ ষ্টেটৰ কাৰণেও মানে হ'ব পাৰে গভৰ্ণৰ হ'ব পাৰে ঠিক আছে আৰ্টিকল 153 এটা মনত ৰাখিব তো ৰিকগনিশ্যন অফ গভৰ্ণৰ এপইণ্টমেণ্ট চাকৰি কমিশ্যন 1982 আছিলে বিজ্ঞান কমিশ্যন 2002 আৰু পাঞ্চি কমিশ্যন 2010 ঠিক আছে কাৰণ মানে ৰিকগনিশ্যন আছিলে গভৰ্ণৰ এপইণ্টমেণ্টৰ ক্ষেত্ৰত কি আছিলে চাওক অ'কে এতিয়া ৰিচেণ্ট এটা আছিল যে সুপ্ৰিম কোৰ্টে ৰাইট টু প্ৰপাৰ্টিৰ ওপৰত এটা আৰু কম্পেনচেশ্যনৰ ওপৰত দিছিলে কি হয় নিশ্চয় আছিলে যে no person can be derived of their property without adequate compensation এই যিবিলাক ডেভেলপমেণ্টৰ কাম কৰা হয় বা ৰোড কিবা কিবি বনোৱা হয় ৰাস্তা বনোৱা হয় হাইৱে বনোৱা হয় তো তাত যিটো কম্পেনচেশ্যন পাব লাগে সেইটো ওপৰত আছিলে দেৰি হৈছিলে সেইটো কাৰণে যে সুপ্ৰিম কোৰ্টে কৈছে যে ৰাইট টু প্ৰপাৰ্টি আৰু এডুকেট কম্পেনচেশ্যন মানে ইগন'ৰ কৰিব নোৱাৰে ঠিক আছে no person can be deprived of their property without adequate compensation ঠিক আছে এই কথাটো কোৱা অ'কে নিউজত কি আছে বেংগলোৰ মহীশূৰ ইনফ্ৰাষ্ট্ৰাকচাৰ কৰিডৰ প্ৰজেক্ট BMICP প্ৰজেক্টৰ কাৰণে এইটো ডিলে হৈছিলে সেইটো কাৰণে এইটো নিউজত আহি আছে অ'কে কনষ্টিটিউশ্যন ৰাইট টু প্ৰপাৰ্টিৰ ওপৰত কি আছিলে আমাৰ আৰ্টিকল 308 আছে তো ৰাইট টু প্ৰপাৰ্টি ইজ নো লংগাৰ এজ এ ফাণ্ডামেণ্টেল ৰাইট চিন্স 44 এমেণ্ডমেণ্ট আৰু দ্য কনষ্টিটিউশ্যন 1978 যিটো 44 এমেণ্ডমেণ্ট আছে তেওঁক মানে কি কয় ফাণ্ডামেণ্টেল ৰাইটছৰ পৰা আঁতৰাই দিয়া হ'ল
ইটছ ৰিভেন্স এ কনষ্টিটিউশ্যন ৰাইট তো আৰ্টিকল 308 এতিয়া ৰাইট টু প্ৰপাৰ্টি আছে ঠিক আছে ওকে okay presently I consider right as a constitutional right article 300 violation must be challenged in high court under article 226 article 226 under মানে যদি আমি ভায়োলেশ্যন হয় আৰ্টিকল 300 এর ক্ষেত্ৰত তো কনষ্টিটিউশনাল রাইট ভায়োলেশ্যন আমি কনষ্টিটিউশনাল রাইটটো যেতিয়া ভায়োলেশ্যন হ'ব তেতিয়া আমি আৰ্টিকল 226 আন্ডাৰ হাই কোৰ্ট আমি কেছ কৰিব okay 300 mandate to the property can only be taken by the state with legal authority of the procedure to ইয়াত মানে কি অথৰিটি অফ ল তো ইয়াত কি কয় প্ৰপাৰ্টি ল যেতিয়া ঘোষণা কৰিব তো এটা ভাল প্ৰচিডিউৰ জৰিয়তে যাবই লাগিব ঠিক আছে ওকে এনিমি প্ৰপাৰ্টি তো এটা নিউজত আছিলে কিয় আছিলে চেফলি খানৰ যেটো তেওঁৰ মানে প্ৰপাৰ্টি আছিলে তো এনিমি প্ৰপাৰ্টি হিচাপে ডিক্লেৰেশ্যন কৰা হৈ গ'ল ঠিক আছিলে কৰিছিলে এবাৰ তো এনিমি প্ৰপাৰ্টি কি হয় এনিমি প্ৰপাৰ্টি এক্ট 1968 ডিফাইন্স এনিমি প্ৰপাৰ্টি ইজ দ্য প্ৰপাৰ্টি ফৰ the time being belonging or held and managed on behalf of a enemy and enemy subject or enemy by enemy farm ক্ষেত্ৰত to yet refer কৰা আছে movable or immovable left behind in India by individual who migrate to the countries designated as a enemy nation যিবিলাক আমি enemy nation হিচাপে আমি মাৰ্ক কৰিছো তেওঁলোকৰ তালৈ যদি গুচি যায়গৈ তেওঁক সেই প্ৰপাৰ্টিখিনি enemy প্ৰপাৰ্টি হিচাপে গ্ৰহণ কৰা ধৰি লোৱা হয় ঠিক আছে তো ইয়াত আমাৰ কাৰণে নিউজত আহিব মানে কুৱেশ্যনৰ আহিব পাৰে যে এনিমি প্ৰপাৰ্টি এক্ট 1968 কি কৰে ডেফিনিশ্যনটো কি দিছে তেনেধৰণে ঠিক আছে তো ইয়াত ডাইৰেক্ট কুৱেশ্যনটো কেতিয়াও নাহে মানে কোনটো চেফলিখনৰ কি প্ৰপাৰ্টি ল'লে ঠিক আছে অ'কে তো এনিমি প্ৰপাৰ্টি এমেণ্ডমেণ্ট ভায়োলেশ্যন এক্ট 2017 এনে ছাবজেক্ট কৈছে আছিলে যে definition of enemy subject to enemy and farm okay border section নিলে মানে enemy subject include legal heirs of enemy even if they are a citizen of India of another country which is not enemy okay enemy farm enemy property would remain with the concern even in case where the enemy subject or farm ceased to exist due to death execution or business closure ঠিক আছে okay আৰু এটা আছে নিউজত CBI মানে এতিয়া ষ্টেটৰ কনচাৰ্ন নালাগে যে এতিয়া FIR ফাইল কৰিব ঠিক আছে সুপ্ৰিম কোৰ্টে দিছে এটো ওপৰত তো CBI হয় কি okay CBI established কৰিছে 1963 ইয়াৰত ৰিজলিউচন অফ মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছ পুলিনা গ্ৰুপছন চান্থাম কমিটি 1960 to 64 আৰু যি মানে কাৰাপশ্যনৰ প্ৰিভেনশ্যন কাৰাপশ্যনৰ ওপৰতে মানে ৰিকমেণ্ডেশ্যন কৰিছে তাৰ ফলতে CBI এষ্টাব্লিছ কৰা 1963 ঠিক আছে তো এক আছে নোডাল পলিচি এজেঞ্চি টু কোঅৰ্ডিনেটৰ ইনভেষ্টিগেশ্যন উইথ ইণ্টাৰপল মেম্বাৰ্ছ কাণ্ট্ৰিজ ইণ্টাৰপল মেম্বাৰ কাণ্ট্ৰিলত ইনভেষ্ট কৰিব কাৰণে ঠিক আছে ফাংচনিং পাৱাৰ কোড বাই দিল্লী স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট 1946 এক্টত স্পেচিয়েল পাৱাৰ বাই অপাৰেট আণ্ডাৰ মিনিষ্ট্ৰি অফ পাৰ্চনেল পাব্লিক ইভেণ্টছ এণ্ড পেনশ্যন আণ্ডাৰ কাম কৰি আছে Prime Minister Office under direct purview. Supervision of CBI, the Central Vigilance Commission CBI oversees the CBI supervision. ঠিক আছে under Prevention of Corruption Act 1989 okay appointment CBI director Lokpal Act 2014 is a committee comprising Prime Minister, Leader Opposition and Chief Justice of India তেওঁ লক্ষাই ৰিকমেণ্ড কৰিব এপইণ্টমেণ্ট কৰিব তো ডাইৰেক্টৰ এনজয়ৰ টু ইয়েৰ্ছৰ টাইম মানে এক্সপেণ্ডেবল আপ টু 5 years ঠিক আছে ইন দ্য পাব্লিক ইণ্টাৰেষ্ট তো 2 বছৰ কাৰণে থাকে আৰু 5 বছৰলৈ এক্সটেণ্ড কৰিব পাৰে ঠিক আছে সুপ্ৰিম কোৰ্ট ইণ্ডিয়া তো সুপ্ৰিম কোৰ্ট কি হয় তো হাইয়েষ্ট জুডিচিয়েল কোৰ্ট দ্য ফাইনেল কোৰ্ট অফ এপিল ঠিক আছে সুপ্ৰিম কোৰ্ট হয় ইণ্ডিয়া ইজ এ ফেডাৰেল ষ্টেট এণ্ড হেজ এ সিংগল এণ্ড ইউনিফাইড জুডিচিয়েল চিষ্টেম ঠিক আছে 3 টায়াৰ ষ্ট্ৰাকচাৰ আছে সুপ্ৰিম কোৰ্ট হাই কোৰ্ট ছাউণ্ড কোৰ্ট ঠিক আছে ৰেগুলেটিং এক্ট 1773 এষ্টাব্লিছ কৰা আছে সুপ্ৰিম কোৰ্ট অফ কলকাতা ঠিক আছে এজ এ
কোর্ট অফ রেকর্ড উইথ ফুল পাওয়ার অথরিটি ঠিক আছে তো সুপ্রিম কোর্ট অফ জুডিচিয়াল কোর্ট কলকাতা স্থাপন কৰা হৈছিল 1773 চনত ইট ৱাজ এষ্টাব্লিছড হিয়াৰ ডিটাৰমাইণ্ড দ্য কমপ্লেইন by any crimes also to entertainment here determined by any state বেংগল বিহাৰ আৰু উৰিষ্যা তো এই যিটো হৈছে কলকাতাত যে চাবলুচা তো বেংগল বিহাৰ উৰিষ্যাত যি প্ৰব্লেম তাৰ চাবৰ কাৰণে ঠিক আছে অ'কে তাৰপিছত আহিলে ফেডাৰেল কোৰ্ট অফ আণ্ডাৰ কি কোৰ্ট এষ্টাব্লিছ হ'ল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক 1935 ঠিক আছে তো কি হয় আফটাৰ ইণ্ডিপেণ্ডেন্স 1947 কনষ্টিটিউশ্যন ইণ্ডিয়া কেম ইনটু বিং 26 জানুৱাৰী 1950 সুপ্ৰিম কোৰ্ট অলসো কেম ইনটু এক্সিষ্টেন্স ফাৰ্ষ্ট সিটিং আছিল 28 জানুৱাৰী 1950 হৈছিল তো ফাৰ্ষ্ট সিটিং হৈছিল আমাৰ 28 জানুৱাৰী ওকে the law declared by Supreme Court is binding to all courts within the territory of India তো এইটো বাইণ্ডিং হ'ব তো যি ল দিব সুপ্ৰিম কোৰ্ট এইটো জাজমেণ্ট এইটো বাইণ্ডিং হ'ব on all courts of India ঠিক আছে constitutional provision কি আছে Indian constitution provide provision to Supreme Court under part 5 union and chapter 6 ঠিক আছে তো article 124 বা 147 part 5 deal with organization independence jurisdiction power of Supreme Court লগায় ঠিক আছে তো part 5 or article 124 বা 147 Supreme Court লগত ডিল কৰি আছে ওকে ওকে তাৰপৰা নিউজত আছিলে যে নেশ্যনেল ব্ৰডবেণ্ড মিছন 2.0 তোকে মিনিষ্ট্ৰি অফ কমিউনিকেশ্যনে লঞ্চ কৰিছিলে ঠিক আছে এটা সংস্থা চাৰিটি মোবাইল এপ বুলি নেশ্যনেল ব্ৰডবেণ্ড মিছন ওকে নেশ্যনেল ব্ৰডবেণ্ড মিছন 2.0 কি আছিলে ইজ ফ'কাছ অন এক্সপাণ্ডিং মানে ইজ এ পাৰ্ট নেশ্যনেল ডিজিটেল কমিউনিকেশ্যন পলিচি 2018 এটা পাৰ্ট হয় তো ওৱানত কি আছিলে ফ'কাছ অন এক্সপাণ্ডিং ব্ৰডবেণ্ড কানেক্টিভিটি ক্ৰিয়েটিং ডিজিটেলি ইনক্লুজিভ ইণ্ডিয়াটো মানে এক্সপাণ্ড ব্ৰডবেণ্ডৰ কানেক্টিভিটি গোটেই ইণ্ডিয়াত এক্সপাণ্ড কৰাটো আৰু ক্ৰিয়েটিং ডিজিটেলি মানে ডেভেলপ কৰাটো ইণ্ডিয়া তো সেইটোৱে আছিলে নেশ্যনেল ব্ৰডবেণ্ড মিছনৰ ওপৰত ঠিক আছে নলাল মিনিষ্ট্ৰি কোন হয় ডিপাৰ্টমেণ্ট অফ টেলিকমিউনিকেশ্যন মিনিষ্ট্ৰি অফ কমিউনিকেশ্যন ঠিক আছে DOT তো অবজেক্টিভ NBM2 কিয় ৰুৰেল কানেক্টিভিটি এমছটোৰ কাৰণে 1.7 লাখ এনচিঅ'ৰ টু 60 আউট অফ এভৰি 100 হাউচ হোল্ড উইথ ব্ৰডবেণ্ড তো 1.7 লাখ ভিলেজক কানেক্ট কৰাৰ টাৰ্গেট লৈছে হাই স্পীড ইণ্টাৰনেট ডাউনলোড 100 MB ফৰ ৰুৰেল এৰিয়া ঠিক আছে সংসাৰ চাৰিটি মোবাইল কি হয় তো এসেনশিয়েল টুল টু হেল্প ইউজাৰ প্ৰটেক্ট টেলিকম ৰিচোৰ্চ এণ্ড প্ৰিভেণ্ট ফ্ৰডৰ কাৰণে তো কি হয় যে ফ্ৰডত কিছুমান ফ্ৰড কৰিব পাৰে লগতে তাৰপৰা আপোনাৰ মোবাইল কানেকশ্যনটো তেওঁ নিজৰ মোবাইল নম্বৰ কানেকশ্যনটো বেলেগ কোৱাটো দিয়ে লগাই দিব পাৰে ফ্ৰড কৰি পিনি এইবিলাকত চাবলৈ সংসাৰ চাৰিটি মোবাইল এপটো ইউজ কৰা হয় ঠিক আছে ওকে নিউজত আছে যে ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা তোকে ট্ৰায়েল ইন এবচেনিয়া ট্ৰায়েলত মানে এবচেণ্ট থাকিব পাৰে সেইটোৰ ওপৰত এটা আহিছিলে ওকে ঠিকে আছে তো ইয়াত কি আছে ছেকশ্যন 355 জাজ অৰ মেজিষ্ট্ৰেট কেন প্ৰচিড উইদাউট দ্য একুৱেষ্ট ইফ দেয়াৰ প্ৰেজেণ্ট ইজ নট নেচেচাৰী একুৱেষ্ট যদি প্ৰেজেণ্টটো নেচেচাৰী নহয় তেতিয়াও মানে জাষ্টিছৰ কাৰণে তেতিয়াও কাম কৰিব পাৰে দে ডিষ্টাৰ্ব কোৰ্ট প্ৰচিডিং যদি তেওঁলোকে ডিষ্টাৰ্ব কৰে তেতিয়া তেওঁলোক এবচেণ্টত সেইটো কাম কৰে সেইটোৱে আছিলে ছেকশ্যন 355 আণ্ডাৰত মানে এইটো কথা কৈ আছে ওকে আৰু এটা আছিলে এইটো ইম্পৰ্টেণ্ট আমাৰ কিহৰ কাৰণে চেডিশ্যন লৰ কাৰণে তো ছেকশ্যন 152 কি কয় যিটো মানে মডাৰ্ণ ভাৰ্চনৰ চেডিশ্যন লটো ইনক্লুড কৰি আছে তো এইটো মানে চব মিছইউজ কৰিব পাৰি কথা এটা কৈছে আৰু ঠিক আছে ইয়াত কোন কি ক্ষেত্ৰত এপ্লাই কৰিব পাৰি কোনোবাই যদি ৱৰ্ড মানে স্পোকেন বা ৰিটেন কৰে মানে যিবিলাকে মানে আমি চেডিশ্যন ক্ষেত্ৰত ধৰিব পাৰোঁ চাইনৰ ক্ষেত্ৰত ভিজিবল ইমেজ ইলেক্ট্ৰনিক কমিউনিকেশ্যনত ফাইনেন্সিয়েল মিনছ অদাৰ মেথডত যিবিলাকৰ ফলত আমি মানে চেডিশ্যনটো মানে এপ্লাই কৰিব পাৰোঁ যিটো আমাৰ নেশ্যনেল লেভেলত হাৰ্ম কৰে বুলি কয় এইটো আছে এপ্লাই টু ইণ্ডিভিজুৱেল হু ইণ্টেনশ্যনেলি আৰু নয়িংলি থ্ৰু দ্য এইকেইটা মানে প্ৰচেছত যায় মানে ঠিক আছে পানিছটো কি হ'ব পাৰে লাইফ ইমপ্ৰিজমেণ্ট হ'ব পাৰে কি কয় আৰু আপ টু 7 years প্ৰিজন আৰু এলং উইথ ফাইনো হ'ব পাৰে ঠিক আছে তো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া নিউজত আছে
কিয় আছিলে 25 জানুৱাৰী 2025 নেশ্যনেল ভোটাৰ ডে পালন কৰা হয় তো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া কি হয় অট'নমাছ কনষ্টিটিউচনেল হয় ঠিক আছে অথৰিটি কিয়তো কিহৰ কাৰণে ৰেছপনচিবল কিহৰ কাৰণে কিহৰ ইলেকশ্যন পাতিবলৈ লোকসভা ৰাজ্যসভা ষ্টেট লেজিসলেটিভ এছেম্বলি প্ৰেছিডেণ্ট আৰু ভাইচ প্ৰেছিডেণ্ট ইলেকশ্যন পাতিবলৈ ঠিক আছে আৰু তেওঁলোকে কি হয় পঞ্চায়ত আৰু মিউনিচিপালিটি কামটো কি কৈছে সৰি কামটো মিউনিচিপালিটি ইলেকশ্যনটো নকৰে ইয়াৰ কাৰণে ষ্টেট ইলেকশ্যন কমিশ্যনাৰ আছে ষ্টেট ইলেকশ্যন কমিশ্যনাৰ আছে ঠিক আছে ঠিক আছে এইটো তো আগতে আমাৰ কি হয় ইলেকশ্যন কমিশ্যনাৰ ক্ষেত্ৰত কি হয় ষ্ট্ৰাকচাৰটো কেনেকুৱা আছিলে ওৱান ইলেকশ্যন কমিশ্যনাৰ আছিলে প্ৰথমতে ঠিক আছে কিন্তু কি হয় 1989ত কি কয় ইলেকশ্যন কমিশ্যনাৰ এমেণ্ডমেণ্ট এক্ট আহিলে ইলেকশ্যন কমিশ্যনাৰ এমেণ্ডমেণ্ট এক্ট 1989 তো ইয়াত কি হ'ল মাল্টি মেম্বাৰ কৰি দিয়া হ'ল এতিয়া সেইটো কুৱেশ্যন আহিব পাৰে মাল্টি মেম্বাৰ কৰি দিয়া APSCত আহিছে কুৱেশ্যন ইলেকশ্যন কমিশ্যনাৰ মাল্টি মেম্বাৰ ছিংগল মেম্বাৰ ঠিক আছে কোন কথাই কোন কথা থাকিব চিফ ইলেকশ্যন কমিশ্যনাৰ প্লাছ আদাৰ ইলেকশ্যন কমিশ্যনাৰ এতিয়া ইলেকশ্যন কমিশ্যনাৰ প্ৰেজেণ্টলি কি আছে চিফ ইলেকশ্যন কমিশ্যনাৰ প্লাছ টুৰ ইলেকশ্যন কমিশ্যনাৰ আছে ঠিক আছে চিফছৰ লগত আৰু দুজন আছে তো তিনিজন মেম্বাৰ হৈছে মাল্টি মেম্বাৰ ঠিক আছে এবাউট ইলেকশ্যন কমিশ্যনাৰ পাৰ্মানেণ্ট কনষ্টিটিউশ্যনৰ বুলি কোৱা হৈছে 25 জানুৱাৰী 1950 তো চিন্স 2011 পৰা নেশ্যনেল ভোটাৰ ডে চেলিব্ৰেশ্যন কৰা হয় 25 জানুৱাৰী এভৰি ইয়াৰ কাৰণে মাৰ্কটো ফাউণ্ডেশ্যন দিয়া হয় ইলেকশ্যন কমিশ্যনাৰ কনষ্টিটিউশ্যন কমিশ্যন পাৰ্ট 15ত আছে কনষ্টিটিউশ্যন তো আৰ্টিকল 324 পৰা 329 ঠিক আছে অ'কে কি ৰুল কৈ আছে ইলেকশ্যন লোকসভা ৰাজ্যসভা ষ্টেট আৰু প্ৰেছিডেণ্ট ভাইচ প্ৰেছিডেণ্ট কাইণ্ডলি ইলেকশ্যন কমিশ্যনাৰ টু চিফ ইলেকশ্যন কমিশ্যনাৰ টু আদাৰ কমিশ্যনাৰ আছে ঠিক আছে ইলেকশ্যন অনলি ওৱান ইলেকশ্যন এইটো অনলি চিফ মানে চিফ ইলেকশ্যন কমিশ্যন আছিলে কিন্তু 89 কৈ আছিলে টু ইলেকশ্যন এড কৰা হ'ল অ'কে অ'কে আচ্ছা কোৱালিফিকেশ্যন চিফ ইলেকশ্যন কমিশ্যনাৰ হোল্ডিং প্ৰেজেণ্ট পোষ্ট ইকুইভেলেণ্ট টু ছেক্ৰেটাৰী ইকুইভেলেণ্ট পোষ্ট হয় ঠিক আছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া চাৰ্চ কমিশ্যন মিনিষ্ট্ৰী অফ ল জাষ্টিছ হেডেড বাই কমিশ্যন এই কোনে মানে ইলেকশ্যন কমিশ্যন কৰিব তাৰ কাৰণে এখন কমিটি আছে চাৰ্চ কমিশ্যন তেওঁলোকে তাত কোড হেডেড বাই মিনিষ্ট্ৰী অফ ল কমিশ্যন আৰু টু মেম্বাৰ্ছ ৰেংক ছেক্ৰেটাৰী হ'ল ফাংচন প্ৰিপেয়াৰ পেনেল অফ 5 কেণ্ডিডেটছ ফৰ চিলেকশ্যনৰ কাৰণে চিলেক্টেড কমিটি থাকিব কম্প'জিশ্যন কৰি চাৰ্চ কমিটিত মানে তেওঁলোকে চাৰ্চ কৰিব তাৰ 5জন পেনেল দিব মেম্বাৰ দিব চিলেকশ্যন কৰিবৰ কাৰণে তাৰ ভিতৰত এজন থাকিব প্ৰাইম মিনিষ্টাৰ থাকিব লিডাৰ অপ'জিশ্যন ইন দ্য হাউচ অফ দ্য কি কয় মেম্বাৰ অপ'জিশ্যন লিডাৰ থাকিব ইউনিয়ন কেবিনেট মিনিষ্টাৰ টু বি নমিনেট বাই দ্য প্ৰাইম মিনিষ্টাৰ অ'কে ফাংচন কি হ'ব এলিজিবল কেণ্ডিডেট অফ দ্য কেণ্ডিডেট টু দ্য প্ৰেছিডেণ্ট ফৰ দ্য এপইণ্টমেণ্ট তো ইয়াত ৰিকমেণ্ড কৰিব তেওঁলোকে প্ৰেছিডেণ্টক এইকেইটা এপইণ্টমেণ্ট কৰিবলৈ টাৰ্ম অফিচ অফ ইলেকশ্যনৰ 6 বছৰ আনটিল 65 ইয়াৰ্ছ যিটো আগতে হৈ থৈ যাব ইফ এছে বিকম ইলেকশ্যন কমিশ্যনাৰ বিকম টু চিফ ইলেকশ্যনাৰ কম্বাইন টেনো কেন নট বি এক্সিড 6 ইয়াৰ 6 বছৰতকৈ বেছি হ'ব আৰু তেওঁ ছাপ'জ ইয়াত থাকিলে বোলে 4 বছৰ ইলেকশ্যন কমিশ্যনাৰ চিফ ইলেকশ্যন কাৰণে 2 বছৰ হ'ব পাৰিব ৰিএপইণ্টমেণ্ট নট এলাউড ঠিক আছে চেলাৰীৰ ক্ষেত্ৰত ইকুইভেলেণ্ট টু সুপ্ৰিম কোৰ্ট জাজলৰ ঠিকেই হয় ঠিকে আছে ৰেজিগনেশ্যনৰ ৰিমুভেল টু দ্য প্ৰেছিডেণ্টৰ কাৰণে দিব লাগিব ৰাইটিং কৰি মানে ৰিজাইন লেটাৰ দি পিনি ৰিজাইন কৰিব পাৰে অ'কে ঠিক আছে আজিলৈ ইমানেই মই আৰু আছে এইটো ডিচাইড কৰিম তাৰপিছত নেক্সট আমি পঢ়ি যাম আকৌ কাইণ্ড ঠিক আছে থেংক ইউ